Good morning, students. Today I'm going to teach you an English poem, Keeping Quiet. Keeping quiet. See on the board. Keeping, K-E-E-P-I-N-G, quiet, Q-U-I-E-T. Keeping Quiet by Pablo Neruda. Open page at 103. You see the few lines about the poet. Pablo Neruda, born in 1904, died in 1973. Pablo Neruda is the pen name of Neftali Ricardo Reis Basalto, who was born in the town of Parral in Sile. Sile is an American country. Americar এখন দেশ Sile. তাৰে Parral নামৰ ঠাইত কবি Pablo Neruda জন্মগ্ৰহণ কৰিছিল। আৰু Pablo Neruda হৈছে এটা উপনাম। আসল নামটো হৈছে Neftali Ricardo Reis Basalto. Neruda's poems are full of easily understood images which make them no less beautiful. Nerudaৰ কবিতাত আমি বহুত imagery পাওঁ. Imagery a kind of comparison, এক ধৰণৰ তুলনা। কিন্তু তেওঁ ইমেজ ব্যৱহাৰ কৰিলেও তেওঁৰ কবিতাবোৰ বৰ ধুনীয়া। No less beautiful, কম বিউটিফুল নহয় বুলি কোৱা হৈছে। তাৰ মানে ইমেজাৰী ইউজ কৰাৰ ফলত তেওঁৰ কবিতাৰ যিটো বিউটি সৌন্দৰ্য হেতু কমা নাই। ইমেজাৰী যেনেকৈ আমি যদি কওঁ গোল্ডেন ডেফোডিলস এক ধৰণৰ ফুল, কিন্তু গোল্ডেন শব্দটো কোৱা হৈছে সোণালী। সোণটো নহয়, কিন্তু সোণালী বৰণৰ গোল্ডেন ডেফোডিলস। আৰু যদি মই কওঁ I was swimming in the sea of sadness, দুখৰ সাগৰত মই সাঁতুৰিছিলোঁ। দুখৰ সাগৰ, ইয়াতে পানীৰ সাগৰ বুজোৱা নাই, ইয়াতে এটা অৱস্থাৰ কথা কোৱা হৈছে। গতিকে ইমেজাৰী এনেকুৱা, দুখৰ লগত সাগৰত তুলনা কৰা হৈছে, সোণৰ লগত গোল্ডেন ডেফোডিলছৰ তুলনা কৰা হৈছে। এইবোৰক ইমেজাৰী বুলি কোৱা হয়। তেওঁৰ কবিতাত আমি যথেষ্ট ইমেজাৰী পাওঁ বুলি কোৱা হৈছে। We get many images or imageries in the poem of Pablo Neruda. He won the Nobel Prize for Literature in the year 1971. তেওঁ Nobel Prize পাইছিল কিমান চনত? In 1971. In this poem, Neruda talks about the necessity of quiet introspection and creating a feeling of mutual understanding among human beings. খুবেই দৰকাৰী দুটা কথা ভালকৈ মনত ৰাখিবা। Quiet introspection. Introspection means আত্মসমালোচনা, আত্মদৰ্শন, self introspection। আৰু কোৱা হৈছে যে creating a feeling of mutual understanding, এটা উপলব্ধি। কিহৰ উপলব্ধি? মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং, পাৰস্পৰিক বুজাবুজি। মানুহৰ মাজত যিটো পাৰস্পৰিক বুজাবুজি, এইটো ভাৱৰ সৃষ্টি কৰা নিজৰ মনত। প্ৰথমতে হৈছে আত্মদৰ্শন। আমি যিবোৰ কাম কৰি আছোঁ সেই কামৰ ওপৰত অলপ ভাৱনা চিন্তা কৰিব লাগিব।
কিছু সময়ৰ কাৰণে নীৰৱে চিন্তা কৰিব লাগিব যে মই যিবোৰ কাম কৰি আছোঁ the things the work the doings which I have been doing যিবোৰ কাম মই কৰি আছোঁ are the doings are the works are right or wrong শুদ্ধই কৰি আছোঁ নে ভুল কৰি আছোঁ এই সংক্ৰান্তত অলপ ভাৱনা চিন্তাৰ কথা কবিয়ে কৈছে অলপ সময় আমি ভাবিব লাগে অলপ সময় ভাবিলে আমাৰ কামবোৰ সঠিক হৈ আছে না নাই শুদ্ধ হৈ আছে না নাই বেলেগৰ ক্ষতি কৰি আছোঁ নেকি সেইটো আমাৰ উপলব্ধিত আহি যাব সেইকাৰণে কবিয়ে সেল্ফ ইন্ট্ৰস্পেকশ্যন আত্মদৰ্শন আত্মসমালোচনাৰ কথা কৈছে যাতে নিজকে নিজে অলপ আত্মসমালোচনা কৰি মানুহৰ মাজত এটা পাৰস্পৰিক বুজাবুজিৰ ভাৱ সৃষ্টি কৰোঁ সেইটো কথাই কবিয়ে কৈছে গতিকে কবিৰ কথা এতে দুটা শব্দত আমি ভালকৈ মনত ৰাখিব লাগিব the first thing is quiet introspection and second thing is to create a feeling of mutual understanding আত্মদৰ্শন বা আত্মসমালোচনা কৰা আৰু তাৰ জৰিয়তে মানুহৰ মাজত পাৰস্পৰিক বুজাবুজিৰ ভাৱ সৃষ্টি কৰা এই কথাখিনি হৈছে কবিতাটোৰ মূল ভাৱ now see before you read কবিতাটো পঢ়াৰ আগতে কি কোৱা হৈছে what does the title of the poem suggest to you টাইটেলটোৱে এই কবিতাৰ উপাধিটোৱে কি বুজাইছে উপাধি আমি গম পালোঁ কিপিং কোৱাইট কোৱাইট মানে নীৰৱে থকাৰ জৰিয়তে সেল্ফ ইন্ট্ৰস্পেকশ্যনৰ কথাকৈ কোৱা হৈছে কিপিং কোৱাইট নীৰৱে থকা শান্ত হৈ থকা কিছু সময়ৰ কাৰণে কাম বন নকৰাকৈ চুপ হৈ থকা শান্ত হৈ থকা নীৰৱে থকা Second question, what do you think the poem is about? কবিতাটো কিহৰ বিষয়ে কোৱা হৈছে কবিতাটো কিহৰ বিষয়ে কোৱা হৈছে আমি কবিতাটো পঢ়াৰ পিছততো গম পামেই but we have already come to know that it is about quiet introspection or self-introspection, self-discussion. And second thing, by self-criticism, self-discussion, অন্তৰ্দৰ্শন বা আত্মসমালোচনাৰ জৰিয়তে এটা অনুভূতিৰ সৃষ্টি কৰা to create a feeling of mutual understanding among human beings. Now see the poem. Now we will count to 12 and we will all keep still. Keep still. Keep still means keeping quiet. নীৰৱে থকা শান্ত হৈ থকা Now we will count up to 12. এতিয়া আমি 12 লৈকে হিসাব কৰিম 12 12 1 2 3 4 5 6 7 8 9 10 11 12 আমি জানো ঘড়ীৰ কাটা আৱাৰ সাইন্স ঘণ্টা সংকেত ঘড়ীত কেইটা থাকে 12টা থাকে একৰ পৰা আৰম্ভ হৈ 12টাত শেষ হৈ যায় 12 সংখ্যাটোত শেষ হয় 12 সংখ্যাত শেষ হোৱাৰ পিছত আকৌ একৰ পৰা আৰম্ভ হয় সেই হিসাবটো কৰিব কোৱা হৈছে যে now we will count to 12 and we will all keep still তাৰ মানে দিন ৰাতি 24 ঘণ্টা এই সময়খিনিত আমি অলপ নীৰৱে থাকোঁ তাৰ পিছত কি কোৱা হৈছে প্ৰথমতে তাও হিসাব কৰাৰ কথা কৈছে up to 12 তাৰ পিছত নীৰৱে থকাৰ কথা কৈছে For once on the face of the earth let's not speak in any language let's stop for 1 second and
not move our arms so much. Second paragraph, second stanza কি কোৱা হৈছে for once on the face of the earth পৃথিৱীৰ বুকুত let's not speak in any language. নীৰৱ হৈ থকাৰ কথা কৈছে, কথা বতৰা বন্ধ কৰি থকাৰ কথা কোৱা হৈছে. not to speak, not to talk. আমি জানো যে মানুহৰ মাজত কোনো যুদ্ধ, কোনো কাজিয়া পেচালৰ কাৰণে কথা বতৰাই হৈছে মূল কথা. কথাত কথা বাঢ়ে বুলি কোৱা হয়. যদি কথা বতৰা কোৱা নহয় তেতিয়াহ'লে কোনো কাজিয়া আৰম্ভ হ'লেও তাৰ পিছত যদি কথা বতৰা বন্ধ কৰা হয় তেতিয়াহ'লে কাজিয়া কি হ'ব? ষ্টপ হৈ যাব. এই কাৰণে টু ষ্টপ ফাইট, টু ষ্টপ ৱাৰ, টু ষ্টপ কোৱাৰেলিং, কাজিয়া বন্ধ কৰাৰ কাৰণে কবিয়ে কৈছে লেটছ নট স্পীক ইন এনি লেংগুৱেজ. যিকোনো ভাষাত, অসমীয়াই হওক, ইংলিছে হওক, হিন্দীয়ে হওক, যাৰ যিটো ভাষা, পৃথিৱীৰ বিভিন্ন দেশৰ মানুহ, সকলো দেশৰ মানুহৰ কাৰণেই কবিতাটো লিখা হৈছে. গতিকে কৈছে লেটছ নট স্পীক ইন এনি লেংগুৱেজ. আমি আমাৰ যিটো ভাষা, সেই ভাষাত আমি কিছু সময়ৰ কাৰণে, এক ছেকেণ্ডৰ কাৰণে আমি কথা বতৰা বন্ধ কৰি থাকোঁ. এক ছেকেণ্ড বুলি এক ছেকেণ্ডে নহয়, কিছু সময়ৰ কাৰণে নীৰৱ অন্তৰ্দৰ্শন কৰিবলৈ কোৱা হৈছে. আমি কেতিয়াবা বহুত সময়ত কওঁ মই এক ছেকেণ্ডত ঘূৰি আহি আছোঁ. বাট that does not mean that I will return in 1 second. That is, I will come back soon. সোনকালে ঘূৰি আহিম. কিছু সময়ৰ কাৰণে কবিয়ে অন্তৰ্দৰ্শন কৰিবলৈ কৈছে. Let's stop for 1 second and not move our arms so much. আৰু এক ছেকেণ্ডৰ কাৰণে আমাৰ কাম কাজ, আমাৰ হাত, আমি হাতৰ দ্বাৰা কাম কৰোঁ, our arms. গতিকে কোৱা হৈছে not move our arms so much. আমাৰ হাত, আমাৰ দুই বাহু বেছি লৰচৰ কৰিবলৈ মানা কৰিছে. একেবাৰে যে বন্ধ সেইটো কোৱা নাই. লেটছ নট আৱাৰ আৰ্মছ so much. ইমান বাহু সঞ্চালন কৰিবলৈ মানা কৰা হৈছে. কিবা কাম কৰিবলৈ দিনে ৰাতিয়ে গাড়ী চলাই আছোঁ, কিবা কাম কৰি আছোঁ, এইবোৰ কৰিবলৈ মানা কৰিছে. কিছু সময়ৰ কাৰণে ষ্টপ, নীৰৱ দৰ্শন. মই যি কৰি আছোঁ সেয়া শুদ্ধ কৰি আছোঁ নে ভুল কৰি আছোঁ, তাৰ কাৰণেই অলপ সময়ৰ কাৰণে কামবোৰ বন্ধ কৰি আত্মদৰ্শন কৰিবলৈ কোৱা হৈছে. See next stanza. It would be an exotic moment without rush, without engines. We would all be together in a sudden strangeness. কি কোৱা হৈছে? It would be an exotic moment. আমি যদি নীৰৱ হৈ থাকোঁ, সকলোৱে কাম বন বন্ধ কৰি চুপচাপ কিছু সময়ৰ কাৰণে যদি বন্ধ হৈ থাকোঁ, তেতিয়াহ'লে কি হ'ব? এনেকুৱা এটা নীৰৱতাৰ সৃষ্টি হৈ যাব যিটোক এক্সোটিক মোমেণ্ট বুলি কোৱা হৈছে. এক্সোটিক মোমেণ্টৰ জৰিয়তে মোমেণ্টছ অফ পিচ এণ্ড হাৰমনি, শান্তি আৰু একতাৰ সময় বুলি কোৱা হৈছে. আমি যদি সকলোৱে নীৰৱে থাকোঁ কিছু সময়ৰ কাৰণে, তেতিয়াহ'লে পৃথিৱীত কোনো কল কাৰখানা, মেচিন, কোনো যুদ্ধ বিগ্ৰহ একোৱেই সংঘটিত নহ'ব. গতিকে পৃথিৱীত শান্তি আৰু শান্তিয়ে বিৰাজ কৰিব. এই এক্সোটিক মোমেণ্টৰ জৰিয়তে কোৱা হৈছে ইট ইজ এ মোমেণ্ট অফ পিচ এণ্ড হাৰমনি, একতা আৰু শান্তিৰ সময়. You may be asked in your exam, what do you mean by exotic moment? Exotic momentৰ জৰিয়তে তুমি কি বুজা? এক্সোটিক মোমেণ্টটো কি কোৱা হৈছে? ইট ইজ এ মোমেণ্ট উইদাউট ৰাছ, কোনো হৈছে কোনো হুলস্থুল নাথাকিব. উইদাউট ইঞ্জিনছ, কোনো কল কাৰখানা, মেচিন ইত্যাদি ইত্যাদি চলাচল নকৰিব. সেই মোমেণ্টটোক, সেই শান্তিপূৰ্ণ সময়টোক কোৱা হৈছে এক্সোটিক মোমেণ্ট. উই উড অল বি টুগেডাৰ, আৰু সেই সময়ত আমি সকলোৱে একতাৰ দৰে বান্ধ খাই যাম. উই অল বি টুগেডাৰ ইন এ ছাডেন ষ্ট্ৰেঞ্জনেছ. আৰু কিছু সময় নীৰৱে থকাৰ পিছত এনেকুৱা এটা সময়, এনেকুৱা এটা মোমেণ্টৰ সৃষ্টি হৈ যাব যিটোক ছাডেন ষ্ট্ৰেঞ্জনেছ বুলি কোৱা হৈছে. এটা অদ্ভুত সময়, এটা বিস্ময়কৰ সময়. কিহৰ বিস্ময়কৰ সময়? শান্তিৰ বিস্ময়কৰ এটা অৱস্থাৰ সৃষ্টি হৈ যাব যে এনেকুৱা অদ্ভুত শান্তি, এনেকুৱা অদ্ভুত নীৰৱতা, এনেকুৱা অদ্ভুত একতা
কেতিয়াও কোনো দিনে হোৱা নাছিল তেনেকুৱা এটা সময় তেনেকুৱা এটা অৱস্থাৰ সৃষ্টি হৈ যাব যদি আমি সকলোৱে কিছু সময়ৰ কাৰণে আমাৰ কামবোৰ বন্ধ কৰি অলপ নীৰৱ হৈ থাকি নিজৰ অন্তৰ্দৰ্শন কৰোঁ কিহৰ অন্তৰ্দৰ্শন মই যেটো কৰি আছো হেতু শুদ্ধ কৰি আছো নে ভুল কৰি আছো যদি ভুল কৰি আছো ভুলটো এৰিব লাগিব শুদ্ধ কৰি থাকিলে হেতু শুদ্ধটো নীৰৱে কৰি থাকিব লাগিব বেলেগৰ ক্ষতি নোহোৱাকৈ See next fishermen in the cold sea would not harm whales and the man gathering salt would look at his hard hands মাছমৰীয়াৰ কথা কৈছে সাগৰত যিসকলে মাছ মাৰে whales তিমি মাছ প্ৰকাণ্ড মাছ এককটা তিমি মাছ 25-30টা হাতীৰ সমান very big fish in the sea জল পানীৰ ভিতৰত আটাইতকৈ ডাঙৰ জীৱটোৱে হৈছে whales যিসকলে whales মাৰে সাগৰত whales মাৰাটো কিছু সময়ৰ কাৰণে বন্ধ কৰিব কৈছে fishermen in the cold sea ঠাণ্ডা পানীৰ চেঁচা পানীৰ সাগৰত whales মাৰা সকলক কোৱা হৈছে যে তোমালোকে whales বৰক কি নকৰিবা নধৰিবা নামাৰিবা হাম ক্ষতি নকৰিবা তাৰমানে কি নধৰিবা নামাৰিবা আৰু সাগৰৰ পৰা লন সংগ্ৰহকাৰী মানুহৰ কথা কোৱা হৈছে যে কিছু সময়ৰ কাৰণে লন সংগ্ৰহ বন্ধ কৰিব কৈছে the man gathering salt would look at his hard hands ৰাজমিস্ত্ৰীয়ে সিমেন্টৰ কাম কৰোতে যেনেকৈ হাতত কিবা ঘাও হোৱা নিচিনাকৈ জলাফুটা হোৱা নিচিনাকৈ হৈ যায় ঠিক তেনেকৈ যিসকলে সাগৰৰ পানীৰ পৰা লন বা নিমখ সংগ্ৰহ কৰে তেওঁলোকৰ হাত ঠিক তেনেকুৱা জলাফুটা নিচিনা বা ঘাও হোৱা নিচিনাকৈ হৈ যায় কিছু সময়ৰ কাৰণে কাম বন্ধ কৰি নিজৰ সেই আহত বা ঘাও হোৱা হাতৰ পিনে চাই থাকিব কৈছে would look at his hard hands আহত হাতৰ ফালে কিছু সময় নীৰৱে চাই থাকা মানুহ কাম কৰিলেও কামৰ এটা সীমা থাকে সীমাহীনভাৱে যদি অক্লান্তভাৱে কামত লাগি থকা যায় উইদাউট ৰেষ্ট হেতুটো শৰীৰৰ কাৰণে ক্ষতি কৰে গতিকে সকলো কাম লিমিট মতেহে কৰিব লাগিব সেই কাৰণে কিছু সময় নীৰৱে থাকি মই কৰা কামবোৰ সঠিক হৈ আছে না নাই শুদ্ধ হৈ আছে না নাই তাৰ কাৰণে সেলফ ইন্ট্ৰস্পেকশন অন্তৰ্দৰ্শন কৰিবলৈ কোৱা হৈছে See next those who prefer green wars with gas wars with fire victory with no survivors would put on clean clothes and walk about with their brothers in the shade doing nothing ইয়াতে তিনি ধৰণৰ যুদ্ধৰ কথা কোৱা হৈছে যুদ্ধ মানে বিধ্বংসী এটা কাৰ্য ধ্বংস কৰা কাৰ্যক বুজোৱা হয় those who prefer green wars এটো এনেকুৱা এটা ওয়াৰৰ কথা কোৱা হৈছে যি ওয়াৰৰ জৰিয়তে it is such an war which destroys environment যি যুদ্ধই পৰিবেশ ধ্বংস কৰি পেলায় পাহাৰ পৰ্বতৰ গছ গছনি হাবি বননিৰ গছ গছনি কাটি পেলাই মৰুভূমিত পৰিণত কৰা কাৰ্যক এটা গ্ৰীণ ওয়াৰ বুলি কোৱা হয় হেউজ বিপ্লৱৰ বিৰুদ্ধে যেটো বিপ্লৱ কৰা হেউজীয়া গছ গছনি ধ্বংস কৰাৰ কাৰণে যেটো বিপ্লৱ কৰা হেতুক কোৱা হয় যে গ্ৰীণ ওয়াৰ্স আৰু ওয়াৰ্স উইথ গ্যাস বিভিন্ন গ্যাসেৰে যিবোৰ যুদ্ধ কৰা হয় হাইড্ৰোজেন গ্যাস এটম বম হাইড্ৰোজেন বম এইবোৰৰ জৰিয়তে যেটো যুদ্ধ কৰা হয় এটম বম হাইড্ৰোজেন বমৰ জৰিয়তে আমি জানো দ্বিতীয় মহাযুদ্ধত হিৰোশিমা নাগাসাকি ধ্বংস কৰি দিয়া হৈছিল আৰু এক ধৰণৰ যুদ্ধ হৈছে ওয়াৰ্স উইথ ফায়াৰ খাৰ বাৰুদ বোমাৰ যেটো যুদ্ধ পিস্তল বন্দুক কামান গোলা বাৰুদৰ যেটো যুদ্ধ এই তিনি ধৰণৰ যুদ্ধৰ কথা কোৱা হৈছে এই সকলোবোৰ বিধ্বংসী যুদ্ধ মনত ৰাখিব লাগিব what kinds of wars have been mentioned here
3 wars, green wars, wars with gas, and wars with fire. যুদ্ধ কৰাৰ পিছত যদি সব মানুহ মৰিয়ে যায় লাভালাভ কি হ'ব কৈছে ভিক্টৰি উইথ নো সাৰ্ভাইভাৰ্ছ ভিক্টৰি কোনো পক্ষৰ হ'ল বিজয় কোনো পক্ষৰ হৈ গ'ল কিন্তু ভিক্টৰি বিজয় উপভোগ কৰিবলৈ যদি মানুহ নাথাকে ইয়াৰ ওপৰত যুদ্ধ হৈ গ'ল মাৰামাৰি কাটাকাটি হৈ গ'ল তাৰ পিছত কবিয়ে অলপ সময় নীৰৱে ভাবিবলৈ কৈছে সেল্ফ ইন্ট্ৰস্পেকশন যুদ্ধ যদি কৰা হ'ল ইয়াক উপভোগ কৰিবলৈ মানুহে নাথাকিল তেতিয়াহ'লে এইটো কি মানৱতাৰ কাৰ্য হ'ল নে অমানৱতাৰ কাৰ্য হ'ল এইটোৰ ওপৰত অলপ চিন্তা কৰিবলৈ কোৱা হৈছে and if the warmongers the people who fought against one another যিসকলে ইজনে সিজনৰ বিৰুদ্ধে যুদ্ধ কৰিছিল if they think about their activities about the destructions সেই কাৰ্যকলাপ সেই ধ্বংসৰ বিষয়ে যদি অলপ সময় চিন্তা কৰা যায় তেতিয়াহ'লে তেওঁলোকৰ অনুশোচনা নিশ্চয় আহিব যে তেওঁলোকে ভুল কৰিছে এই অনুশোচনাটোৱে this repentation will clean their hearts তেওঁলোকৰ অন্তৰ সাফা কৰি দিব তেওঁলোক ভৱিষ্যতে নিশ্চয় এনেকুৱা ভুল কাম নকৰিব and for that reason our poet Pablo Neruda is saying about self introspection আত্মদৰ্শন অন্তৰ্দৰ্শন কৰিবলৈ কৈছে warmongers যিসকলে যুদ্ধ কৰে তেওঁলোকে যুদ্ধ কৰাৰ পিছত যদি এনেকৈ কিছু সময় ভাবনা চিন্তা কৰে তেতিয়াহ'লে কি হ'ব উৎপুট অন ক্লিন ক্লথছ তেওঁলোকে ক্লিন ক্লথছ পৰিষ্কাৰ কাপোৰ পিন্ধি ঘূৰি ফুৰিব and walk about their brothers in the shade doing nothing নীৰৱে তেওঁলোকৰ ভাই ককাইসকলৰ মাজত ঘূৰি ফুৰিব doing nothing একো নকৰাকৈ মানে doing no harm কোনো ক্ষতি নকৰাকৈ উৎপুট অন ক্লিন ক্লথছ পৰিষ্কাৰ কাপোৰ পিন্ধাৰ জৰিয়তে পৰিষ্কাৰ অন্তৰখনৰ কথা কোৱা হৈছে যে যি যুদ্ধ বিগ্ৰহ হৈ গ'ল সেই যুদ্ধ বিগ্ৰহৰ ওপৰত যদি অলপ সময় চিন্তা কৰা যায় সেই চিন্তা সেই সেল্ফ ইন্ট্ৰস্পেকশনে তেওঁলোকৰ অন্তৰটো সাফা কৰি দিব ক্লিন কৰি দিব আৰু তেওঁলোকে সেই ক্লিন অন্তৰৰ অধিকাৰী যেতিয়া হ'ব তেতিয়া তেওঁলোকৰ নিজৰ ভাই ককাৰ মাজত কোনেও কাৰো অনিষ্ট নকৰাকৈ বাস কৰিব পাৰিব সেইটো কথা কোৱা হৈছে whatever we do let's make an introspection কবিয়ে কৈছে আমি অলপ সময় ভাবো then see next what I want should not be confused with total inactivity life is what it is about কবিয়ে কৈছে মই যিখিনি কথা কৈ আছো কি কথা কৈ আছে নীৰৱ হৈ থকাৰ কথাটো কৈছে কোনো ভাষাতে আমি কথা বতৰা নকওঁ যেটো আগতে কোৱা হৈছে let's not speak in any language let's not move our arms fishermen should not harm the whales the man gathering salt would look at his hard hand যিবোৰ বিভিন্ন কাৰ্যকলাপ বন্ধ কৰি অলপ সময় চিন্তা কৰাৰ কথা কৈছে তাৰ জৰিয়তে কবিয়ে কৈছে ইয়াৰ জৰিয়তে কাম বন বন্ধ কৰি কথা বতৰা নকোৱাকৈ কোনো ইঞ্জিন নচলাকৈ এই সকলো কথাৰ জৰিয়তে মই টোটেল ইনএক্টিভিটি বুজোৱা নাই যে কাম বন নকৰাকৈ মানুহ থাকিব ইনএক্টিভিটি নিষ্কৰ্মা হৈ বহি থকাৰ কথা কোৱা নাই কৈছে যে should not be confused should not be misunderstood ভুল বুজিব নালাগে যে মই নিষ্কৰ্মা হৈ বহি থকাৰ কথা কৈছো ইয়াতে তেওঁ ক্লিয়াৰ কৰি কৈছে নীৰৱ হৈ থকাৰ জৰিয়তে নিষ্কৰ্মা হৈ বহি থকাৰ কথাটো কোৱা নাই তেতিয়াহ'লে তেওঁ কি কৈছে লাইফ ইজ হোৱাট ইট ইজ এবাউট জীৱনটো যেনেকৈ চলি আছে এনেকৈয়ে চলি থাকিব তেতিয়াহ'লে জীৱনটো যদি চলি থাকে তেতিয়াহ'লে কাম বন্ধ কৰিবই লাগিব তেতিয়াহ'লে কাম বন কৰাৰ মাজতে মই কি কৰি আছো সেইটো সংক্ৰান্তত অলপ সময় নীৰৱে ভাবি পেলাই যদি ভুল কৰিছো ষ্টপ দ্যাট আৰু যদি শুদ্ধ কৰি আছো গো অন ডুইং কৰি থাকা বেলেগৰ ক্ষতি নকৰাকৈ দ্য থিং ইজ দ্যাট উই শুড ডু আৱাৰ ডিউটিজ
without doing any harms to other people. বেলেগৰ ক্ষতি বেলেগৰ অন্যায় নকৰাকৈ পাৰ্থিব উন্নতিৰ কাৰণে মেটেৰিয়েল এচিভমেণ্ট পাৰ্থিব উন্নতিৰ কাৰণে আমি প্ৰতিযোগিতাত নামি বেলেগৰ ক্ষতি কৰিব নালাগে কবিয়ে সেইটো কথা ক'বলৈ বিচাৰিছে তেওঁ কৈছে জীৱন যি সাধাৰণ গতিৰে চলি আছে সেই সাধাৰণ গতিৰে চলি থাকিব লাইফ ইজ হোৱাট ইট ইজ এবাউট আই ৱান্ট নো ট্ৰাক উইথ ডেথ ইনএক্টিভিটি কি বুজাইছে ডেথ বুজাইছে মৰা মানুহ যেনেকৈ কোনো হাত ভৰি লৰচৰ কৰিব নোৱাৰে কথা ক'ব নোৱাৰে নিষ্কৰ্মা হৈ যেনেকৈ পৰি থাকে গতিকে মই নীৰৱে থকাৰ জৰিয়তে মৰা মানুহৰ লগত মৃত মানুহৰ লগত মই কম্পেয়াৰ কৰা নাই তুলনা কৰা নাই কাম চলি থাকিব জীৱন চলি থাকিব মাত্ৰ এক্সেছ অতিৰিক্ত মানুহৰ যিটো কাম বনৰ পাৰ্থিব উন্নতিৰ কাৰণে যিটো কম্পিটিশ্যন বেলেগৰ ক্ষতি কৰি পেলাই সেইটো কৰিবলৈ মানা কৰিছে তেওঁ কি কৈছে if we are not single minded about keeping our lives moving আমাৰ জীৱনটো চলি থকাৰ কাৰণে যদি সকলোৱে আমি মিলিত হৈ পেলাই আমাৰ মনবোৰ এক ভাৱাপন্ন নকৰোঁ if we are not united যদি আমি একত্ৰিত নহওঁ about our thinkings about our feelings about our doings তেতিয়াহ'লে কি হ'ব perhaps a huge silence might interrupt this sadness তেতিয়াহ'লে আমাৰ মাজত দুখ আহি যাব sadness যদি আমি পাৰস্পৰিকভাৱে বুজাবুজিত উপনীত নহওঁ যদি আমি ইউনাইটেডলি ভাৱনা চিন্তা কৰি পেলাই বেলেগৰ ক্ষতি নকৰাকৈ আমাৰ জীৱনটো চলাই যোৱাৰ কাৰণে যদি একমতত উপনীত নহওঁ তেতিয়াহ'লে আমাৰ মাজত যিটো কম্পিটিশ্যন লাগিব সেই কম্পিটিশ্যনত ইজনে সিজনক মাৰা মাৰি কাটা কাটি পৃথিৱীত হৈছৈ হুলস্থুল চলি থাকিব আৰু আমাৰ মাজত কি আহিব sadness of never understanding ourselves আমি ইজনে সিজনক নুবুজাৰ কাৰণে যিটো sadness of threatening ourselves with death আৰু ইজনে সিজনক নুবুজাৰ কাৰণে আমি এজনে আনজনৰ প্ৰতি জীৱনৰ ভাবুকিৰ সৃষ্টি কৰা হ'ব গতিকে সেই ভাবুকিৰ যাতে সৃষ্টি কৰা নহয় আমাৰ পৃথিৱীৰ জীৱনটো যাতে চলি থাকে so that our lives continue as it is without doing any harm to others বেলেগৰ কোনো ক্ষতি নকৰাকৈ জীৱনটো যদি চলি থাকিব লাগে আমাৰ জীৱনত যদি দুখ আহিব নালাগে if we want that sadness should not come to us দুখ আমাৰ মাজত আহিব নালাগে তেতিয়াহ'লে আমাৰ মাজত এটা বস্তুৰে প্ৰয়োজন হ'ব let's have a silence for some time কিছু সময়ৰ কাৰণে অলপ silence অলপ নীৰৱ হৈ থাকোঁ নীৰৱ হৈ থকাৰ জৰিয়তে বাৰবাৰ এটা কথাকেই কবিয়ে ক'ব বিচাৰিছে সেল্ফ ইন্ট্ৰস্পেকশ্যন আত্মদৰ্শন অন্তৰ্দৰ্শন আত্মসমালোচনা কৰি পেলাই আমাৰ কামবোৰৰ এটা খতিয়ান আমি লওঁ যদি ভুল কৰিছোঁ stop there আৰু যদি শুদ্ধ কৰিছোঁ let's go on doing our duties without harming others and whatever we do let's create a feeling of mutual understanding আমাৰ মাজত এটা পাৰস্পৰিক বুজাবুজিৰ ভাৱ সৃষ্টি কৰোঁ আৰু যদি সেইটো নকৰোঁ তাকেই কৈছে এই ষ্টেঞ্জাটো যে of never understanding ourselves নিজকে আমাৰ মাজত ইজনে সিজক নুবুজা কাৰণে ইজনে সিজনৰ প্ৰতি জীৱনৰ ভাবুকি আহি যাব of threatening ourselves with death মৃত্যুৰ ভাবুকি আহি যাব দুখ আহি যাব sadness আহি যাব গতিকে সেইটো ষ্টপ কৰাৰ কাৰণে এটাই উপায় হৈছে কি let's introspect and create a feeling of mutual understanding আমি অলপ সময় ভাবো আৰু আমাৰ মাজত পাৰস্পৰিক বুজাবুজি সৃষ্টি কৰোঁ see next perhaps the earth can teach us as when everything seems dead and later proves to be alive কবিয়ে কৈছে যে পৃথিৱীৰ পৰা যি পৃথিৱীক এনে আমি মৃত যেন অনুভৱ কৰোঁ কেনেকৈ মৃত যেন অনুভৱ কৰোঁ পাহাৰৰ ঠাই থিয় হৈ আছে নদীৰ ঠাইতে আছে গছ-গছনিৰ ঠাইতে আছে ইত্যাদি তেওঁলোকে নীৰৱে যাৰ স্থানত আছে গতিকে পৃথিৱীৰ পৰা উপদেশ ল'ব কৈছে আমাক কবিয়ে যে আমি পৃথিৱীৰ পৰা এটা উপদেশ লওঁ earth let's have a lesson
from the earth. পৃথিৱীক যদিও আমি পাহাৰ য'ত আছে, গছ গছনি য'ত আছে, নদী য'ত আছে, নীৰৱে আছে যদিও যাৰ যাৰ কাৰ্যকলাপ কিন্তু চলাই আছে। গছৰ কাৰ্যকলাপ, গছে আমি এৰি দিয়া কাৰ্বন ডাই অক্সাইড শোষণ কৰি পেলাই অক্সিজেন ক্ৰিয়েট কৰি আমাৰ কাৰণে পৃথিৱীত এৰি দিছে, নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি লৈছে। পাহাৰৰ ঠাইত পাহাৰৰ যিটো কাম কৰি আছে, নদীৰ ঠাইত নদী বৈ যোৱা কাম কৰিয়ে আছে। গতিকে যাৰ যাৰ কাম নীৰৱে কৰি আছে, যদিও মৃত যেন অনুমান হৈছে, seems to be dead, but it is really alive and active, জীৱিত হৈ আছে আৰু কৰ্মক্ষম হৈ আছে, কৰ্মঠ হৈ আছে। গতিকে আমি পৃথিৱীৰ মানুহবোৰে বেছি হুলস্থুল, বেছি হৈছৈ বেলেগৰ ক্ষতি নকৰাকৈ আমি নীৰৱে থাকি পেলাই আত্মদৰ্শন কৰি নিজৰ কাম নিজে চলাই যাবলৈ কবিয়ে পৰামৰ্শ দিছে। তেতিয়াহ'লে পৃথিৱীৰ মানুহ সুখেৰে থাকিব পাৰিব, শান্তিৰে থাকিব পাৰিব। আকৌ কবিয়ে প্ৰথম লাইন দুটা আকৌ ৰিপিট কৰিছে, নাও আই উইল কাউণ্ট আপ টু 12 এণ্ড ইউ কিপ কোৱাইট এণ্ড আই উইল গ'। আহক আমি হিচাপ কৰোঁ, 1 2 3 4 5 6 7 8 9 11 9 10 11 12 12লৈকে হিচাপ কৰাৰ জৰিয়তে আমি যিটো দিন ৰাতিৰ ঘণ্টা, সেই ঘণ্টাক বুজাইছে কবিয়ে। যি সময়ত আমি দিনৰ ভাগত বিশেষকৈ আমি কামবোৰ কৰি থাকোঁ, সেই কামৰ মাজতে আমাক কবিয়ে অন্তৰ্দৰ্শন বা আত্মসমালোচনা কৰিবলৈ কৈছে। আপোনালোকে বা তোমালোকে নীৰৱে থাকা, ইউ কিপ কোৱাইট, নীৰৱে থাকা, এণ্ড আই উইল গ', আৰু মই যাওঁ। কবিয়ে বিদায় মাগিছে। নীৰৱে থকাৰ জৰিয়তে কাম বন বন্ধ কৰি নিষ্কৰ্মা হৈ বহি থাকিব কোৱা নাই, হুলস্থুল হৈছৈ নকৰাকৈ মেড ফৰ শ্বুট, পাগলৰ নিচিনা প্ৰতিযোগী নহয়, নীৰৱে বেলেগৰ ক্ষতি নকৰাকৈ যাৰ যাৰ কাম কৰি থাকিবলৈ দিছে। The poet has suggested us to have a silence to make self-introspection and create a feeling of mutual understanding. And by keeping silence, the poet does not mean that we should not do our duties. We must go on doing our duties. আমি আমাৰ কাম কৰি থাকিব লাগিব, but we should do our duties without doing any harms to others, without making any rush, without making any noise and tumult. কোনো হৈছৈ, কোনো হুলস্থুল নকৰাকৈ আমি আমাৰ কামবোৰ নীৰৱে শান্তিৰে কৰি থাকিব লাগিব। But whatever we do, the poet has suggested us to make a self-introspection, আত্মদৰ্শন কৰিবলৈ কবি আমাক পৰামৰ্শ দিছে। তেতিয়াহ'লে পৃথিৱীত কি আহিব? শান্তি আহিব। So this is the end of the poem, and I shall discuss, or I shall send the questions and answers in your WhatsApp group. WhatsApp group my questions answer bo পঠিয়াই দিম। You see, read the questions and answers and memorize. চোৱা, পঢ়িবা আৰু মুখস্থ কৰিবা। And I shall try to discuss the questions and answers in my next class. Thank you. Let's stop.